Namaskar, Sunny Technology YouTube channel, Dorhokokoloi, Moisani of Naluk, Hokoluke Punarbar, Swagatam Zanesu, Todorhokokol, Aziratipu of Nalukor Babe, Bohuketa Gutapurna cover, Luesu, Gutekita cover, Apnalukor Babe, Bohute Gutapurna, Hompurna, Kapito de Holoki, Skip Nokorake, Sitekok. Todorhokokol, Italicated video to like Kora, please set a like Koribo, video to share Koribo of Nalukor, Penhokol or Mazot, our Italicated channel to subscribe Korne, Tolokazin to subscribe button, a Saturday click Kori, subscribe Kori, Sidetokazi to Belekona, say Pace Kori, all option to click Koribo. মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফার্ষ্টত নোটিফিকেশনসমূহ পাই থাকিব তো দৰ্শকসকল আহক ভিডিঅ'টো আৰম্ভ কৰো হিমন্ত বিপ্লৱৰ ভুৱা প্ৰতিশ্ৰুতি আগৰতলাত হাজাৰ হাজাৰ শিক্ষকৰ বিক্ষোভ ঘেৰাও কৰিলে মুখ্যমন্ত্ৰীৰ বাসগৃহ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে বিটিৰ প্ৰতিটো সমষ্টিতে হ'ব একোখন কৈ কলেজ মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ মন্তব্য নতুন জিলা হব তামুলপুৰত উদালগুৰিত স্থাপন হব বৰুলেন বিশ্ববিদ্যালয়ৰ কেম্পাছ বিটিৰ প্ৰতিটো সমষ্টিতে হব একোখন কৈ কলেজ উদালগুৰিৰ আমবাগান খেলপথাৰত অনুষ্ঠিত হোৱা বিটিৰ গঠনৰ বৰ্ষপূৰ্তি অনুষ্ঠানত অংকলৈ এই মন্তব্য ৰাজ্যৰ বিত্ত স্বাস্থ্যৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ ইপিনে এই অনুষ্ঠানতে মন্ত্ৰীগৰাকে বিতৰণ কৰে মাটিৰ পৰ্তা লগতে মন্ত্ৰীগৰাকে ভাষণত কয় যে বিটিৰ 11,000 পৰিয়ালে লাভ কৰিব মাটিৰ পৰ্তা আনহাতে এনডিএফবিৰ সদস্যসকলৰ ৰুজু হৈ থকা গোচৰসমূহ যাতে দ্ৰুতগতিত মুকলি হ'ব পাৰে গোচৰ মুক্ত হ'ব পাৰে তাৰ বাবে ৰাজ্য চৰকাৰে স্পেচিয়েল কোৰ্ট বনাবলৈ প্ৰচেষ্টা হাতত লৈছে বুলি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মন্তব্য কৰে ইয়াৰ লগতে দৰ্শকসকল আজিৰ দুই নম্বৰ খবৰটি হৈছে আলফাৰ পত্তপেৰণ শেষ সময় উপনীত নহলে অপৰহিত কুইপৰ দুই অভিযন্তাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱা হ'ব এমাহ সময় উকলি যোৱা পিছতে আলফাৰ দ্বাৰা অপৰহিত কুইপৰ দুই বিষয়ৰ মুক্তিৰ বাবে কোনো ধৰণৰ ব্যৱস্থা নকৰাত ক্ষুব্ধ হৈ পৰিছে আলফা স্বাধীন যাৰ বাবে পত্ৰ প্ৰেৰণ কৰি জনাইছে যে এয়ে শেষ যদি অতি সোনকালে কোনো ধৰণৰ কাম কৰা নহয় তেন্তে অপহৰণ কৰি নিয়া দুই অভিযন্তাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব আলফাই উল্লেখ্য যে অৰুণাচলৰ চাংলাং জিলাৰ ডায়নৰ কুইপ কোম্পানীৰ তৈল উৎপাদনৰ ক্ষেত্ৰৰ পৰা 2020 চনৰ 21 ডিচেম্বৰ তাৰিখে শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰ নামৰ দুজন ব্যক্তিক আলফা স্বাধীনে অপহৰণ কৰি নিছিল আৰু দুই অভিযন্তাৰে মুক্তিপণ বিচাৰিছিল 20 কোটি টকা পিছ সেই ঘটনাৰ পিছতে আলফাই স্পষ্ট ৰূপত কৈছিল যে অসমীয়া বিষয়াজনৰ নিৰাপত্তাৰ সম্পূৰ্ণ দায়িত্ব আলফা স্বাধীনৰ কিন্তু বিহাৰ লোকজনৰ দায়িত্ব নলয় আলফাই আনহাতে কুইপে যদি 16 ফেব্ৰুৱাৰী 2021ৰ ভিতৰত দুই অপহৃত বিষয়াৰ মুক্তিৰ বাবে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে 17 ফেব্ৰুৱাৰী তাৰিখে বিহাৰৰ ৰাম কুমাৰৰ ওপৰত বিহিত ব্যৱস্থা কৰিব আৰু এই সময়সীমা কোনো কাৰণতে বৃদ্ধি কৰা নহয় বুলিও হুংকাৰ দিয়ে আলফা স্বাধীনে লগতে ইয়াকো কয় যে 17 ফেব্ৰুৱাৰী 2021ৰ পিছত কুইপক অসম তথা সমগ্ৰ দক্ষিণ পূব এছিয়াত নিষিদ্ধ ঘোষণা কৰা হ'ব সেয়ে এতিয়াৰ পৰাই কুইপৰ সৈতে জড়িত থলুৱা ব্যক্তিসকলক বিকল্প জীৱিকাৰ সন্ধানত ব্ৰতী হ'বলৈ আহ্বান জনায় ইয়াৰ লগতে দৰ্শকসকল আজিৰ 3 নম্বৰ খবৰটি হৈছে পিয়ুষ হাজৰিকা সৰু ল'ৰা উৎচেপিলে গাখীৰ ওলাব কথা ক'ব একেবাৰে নাজানে ৰিপুণ বৰাৰ মন্তব্য পিয়ুষ হাজৰিকা সৰু ল'ৰা উৎচেপিলে গাখীৰ ওলাব কথা ক'ব একেবাৰে নাজানে গতিকে তাৰ কথাত ধৰি থাকি লাভ নাই জনা হ'লে নিজেই বুজিব এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ লগতে ইয়াকো কয় যে হিমন্ত মোৰ ভাইটি সি পুৰণি সাধু কথাবোৰ পঢ়া উচিত পিয়ুষ হাজৰিকা ৰিপুণ বৰাত পাকিস্তানী বোলাৰ পিছতে এই প্ৰত্যুত্তৰ দি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে লগতে ইয়াকো কয় যে যদিহে তেওঁ পাকিস্তানী হয় তেন্তে তেওঁক পাকিস্তানত পঠিয়াই দিয়ক লগতে ইয়াকো কয় যে মোদীয়েহে ক'ব ৰিপুণ বৰা কোন যদিহে নৰেন্দ্ৰ মোদীয়ে তেখেতক পাকিস্তানী বুলি কয় তেন্তে বিনা চিধাই ডিটেনশ্যন কেম্পত ভৰাই থওক মন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ ক্ষেত্ৰত কয় যে হিমন্ত মোৰ ভাইটি হিমন্তই সাধু পঢ়ক হিমন্ত বিশ্বক সিংহ আৰু নিগনিৰ সাধু পঢ়াৰ উপদেশ ৰিপুণ বৰাৰ কিয়নো তেওঁ কয় যে সিংহ পশুৰ ভিতৰত ৰজা হ'লেও জালৰ ভিতৰত লাগি ধৰোঁতে সামান্য নিগনিটোৱেহে ৰক্ষা কৰিছিল গতিকে অলপ সাধু পঢ়ি নীতি শিক্ষা বহোৱাৰ কথা কয় ৰিপুণ বৰাই দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে বিজেপিৰ চৰকাৰ কোম্পানীৰ চৰকাৰ লুৰিণজ্যোতি গগৈৰ মন্তব্য সমাগত বিধানসভা নিৰ্বাচন নিৰ্বাচনৰ পূৰ্বে এইবাৰ প্ৰথমবাৰৰ বাবে বৰাক উপত্যকাত ৰণডংকা অসম জাতীয় পৰিষদৰ হাইলাকান্দি জিলাৰ অসম জাতীয় পৰিষদৰ এখন গণসমাৰোহত উপস্থিত থাকি বৰাকবাসীক প্ৰতিশ্ৰুতি দি সভাপতি লুৰিণজ্যোতি গগৈয়ে কয় অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে মুকলি কৰিব কাছাৰত কাগজ কল বিজেপি চৰকাৰ কোম্পানীৰ চৰকাৰ বিজেপি চৰকাৰে কেৱল ডাঙৰ ডাঙৰ কোম্পানীৰ মালিকসকলক চিনি পায় দুখীয়া ৰাইজক চিনি নাপায় এইবুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে অহা বিধানসভা নিৰ্বাচনত বৰাকৰ পৰাও কাউণ্টডাউন আৰম্ভ হ'ব বৰাকত বৰাকৰ 3খন জিলাৰ 15টা সমষ্টিত অসম জাতীয় পৰিষদ দলে টিকট প্ৰদান কৰিব কংগ্ৰেছ AIUDFৰ মহামিত্ৰজোঁটৰ অংশীদাৰ নহয় অসম জাতীয় পৰিষদ
অসম জাতীয় পৰিষদে কেৱল আঞ্চলিক দলৰ লগত মিত্ৰতা কৰিব আৰু অহা বিধানসভাৰ নিৰ্বাচনত মিত্ৰজোঁটৰ বাবে ইতিমধ্যে ৰাইজৰ দল বিপিএফ ৰাভা জনগোষ্ঠীৰ লগত আলোচনা কৰিছে বুলি জনাইছে সভাপতি লুৰিণজ্যোতি গগৈ। দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে কোভিড-19ৰ নতুন গাইডলাইন, নতুনকৈ কি কি নিয়ম নিৰ্ধাৰণ কৰা হ'ল জানি লওক। এটা গুৰুত্বপূৰ্ণ খবৰ, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰিলে কোভিড-19 সম্বন্ধীয় নতুন গাইডলাইন, অহা 1 ফেব্ৰুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰীলৈ প্ৰযোজ্য হ'ব এই নিয়মাৱলী। নিয়ম অনুসৰি সামাজিক ধৰ্মীয় ক্ৰীড়া আৰু সাংস্কৃতিক কাৰ্যসূচীত 200 লোকৰ সমাগমৰ সীমা পৰিহাৰ, এই সন্দৰ্ভত ৰাজ্য চৰকাৰসমূহে নিৰ্ধাৰণ কৰিব SOP, চিনেমা হলত 50 শতাংশতকৈ অধিক লোক যাব পাৰিব, সেই সন্দৰ্ভত কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে জাৰি কৰিব নিয়মাৱলী। ছুইমিং পুললৈও এতিয়াৰ পৰা যাব পাৰিব সকলো। পূৰ্বে ছুইমিং পুল কেৱল খেলুৱৈৰ বাবে সংৰক্ষিত কৰি ৰখাৰ নিয়ম আছিল। সকলো ধৰণৰ প্ৰদৰ্শনীৰো অনুমতি কেন্দ্ৰীয় চৰকাৰৰ। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এইকেইটা লক্ষণে দেখা দিছে নেকি ভুগিব পাৰে থাইৰয়ডৰ সমস্যাত জানি লওক আজিয়েই। থাইৰয়ড এটি সাধাৰণ গ্ৰন্থি যি এক বিশাল প্ৰভাৱ পেলাব পাৰে। জীৱনৰ সৰু সৰু কথাবোৰে ডাঙৰ পাৰ্থক্যৰ সৃষ্টি কৰে। তেনে এটি উদাহৰণ আমাৰ থাইৰয়ড গ্ৰন্থি, ই হৈছে পখিলাকৃতিৰ এক অংগ যি নিৰ্দিষ্ট পৰিমাণৰ থাইৰয়ড হৰ্মন প্ৰস্তুত কৰাৰ বাবে দায়বদ্ধ, যি অনেক শাৰীৰিক কাৰ্য নিয়ন্ত্ৰণ কৰে। যিকোনো ভাৰসাম্যহীনতাৰ ফলত আমাৰ শৰীৰত একাধিক লক্ষণ পৰিস্ফুট হ'ব পাৰে। এই হৰ্মনবোৰৰ অত্যাধিক উৎপাদনৰ ফলত হাইপাৰথাইৰয়ডিজম আৰু কম উৎপাদনৰ ফলত হাইপোথাইৰয়ডিজম ঘটে। হাইপোথাইৰয়ডিজমৰ ঘটনা ভাৰতত অতি সাধাৰণ। ক'বলৈ গ'লে 11% প্ৰাপ্তবয়স্ক ব্যক্তি হাইপোথাইৰয়ডিজমত ভোগে আৰু 4% চাব ক্লিনিকেল হাইপোথাইৰয়ডিজমত ভোগে। অলপ গভীৰতালৈ গৈ আৰু হাইপোথাইৰয়ডিজমৰ বিষয়ে বিতংভাৱে বুজি লওঁ আহক। হাইপোথাইৰয়ডিজম, আগতে উল্লেখ কৰা মতে থাইৰয়ড গ্ৰন্থিয়ে পৰ্যাপ্ত থাইৰয়ড হৰ্মন সৃষ্টি নকৰিলে এইটো ঘটে। ইয়াৰ ফলত আমাৰ বিপাক প্ৰক্ৰিয়াৰে ধৰি ভালেমান শাৰীৰিক কাৰ্য লেহেমীয়া হয়। চাব ক্লিনিকেল থাইৰপোথাইৰডিজমত তেজত থাইৰয়ড হৰ্মনৰ পৰিমাণ প্ৰয়োজনীয় স্বাভাৱিক পৰিসৰতকৈ সামান্য কম হয়। থাইৰপোথাইৰডিজমৰ দৰে ই দৃশ্যমান লক্ষণ হিচাপে নিজকে প্ৰকট নকৰে। তেনে ক্ষেত্ৰত ব্যক্তি এজনে তেওঁৰ এই অৱস্থাৰ বিষয়ে নাজানিবও পাৰে। থাইৰপোথাইৰডিজমৰ স্বাভাৱিক লক্ষণসমূহ, সাধাৰণতে মানুহ হাইপোথাইৰডিজমৰ লক্ষণবোৰৰ আন ৰোগৰ লক্ষণ বুলি ভুল কৰে। অৱশ্যে আমি বুজিব লাগিব যে এই লক্ষণবোৰ ক্ৰমান্বয়ে বিকশিত হয়, কেতিয়াবা বছৰ সময় লাগিব পাৰে। হাইপোথাইৰডিজমৰ কিছুমান সচৰাচৰ চিহ্ন আৰু লক্ষণ হৈছে ভাগৰ লগা, ওজন বৃদ্ধি, লগতে দুখ অনুভৱ কৰা বা বিষণ্ণ হোৱা, গধুৰ আৰু বা অধিক সঘনাই ঋতুস্ৰাৱ, লগতে বন্ধাত্ব, যৌনতাৰ অক্ষমতা, বেছিকৈ চুলি সৰা, অধিক টোপনিৰ প্ৰয়োজন হোৱা ইত্যাদি। মহিলাৰ ক্ষেত্ৰত হাইপোথাইৰয়ডিজম হোৱাৰ সম্ভাৱনা অধিক আৰু পুৰুষৰ তুলনাত মহিলাৰ এইবোৰ হোৱাৰ সম্ভাৱনা 5ৰ পৰা 10 গুণ অধিক। প্ৰকৃততে ই হৈছে সৰ্বাধিক দ্বিতীয় সাধাৰণ এনক্ৰাইন বিকাৰ, গ্ৰন্থিৰ সৈতে সম্পৰ্কিত বিকাৰ, যি প্ৰজনন কৰিব পৰা বয়সৰ মহিলাসকলক প্ৰভাৱিত কৰে। কিন্তু কেৱল এয়াই নহয়, ই সকলো বয়সৰ মহিলাকে প্ৰভাৱিত কৰিব পাৰে আৰু বৰ্ধিত বয়স, গৰ্ভধাৰণ, পোষ্টপাৰ্টাম আৰু ৰজনীবৃত্তিৰ সৈতে মহিলাৰ হাইপোথাইৰয়ডিজম বিকশিত হোৱাৰ সম্ভাৱনা বৃদ্ধি হয়। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 6 নম্বৰ খবৰটি হৈছে ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, 8 ফেব্ৰুৱাৰীত মহিলাসকললৈ আগবঢ়োৱা হ'ব 50,000 টকা। এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ব্ৰেকিং নিউজ, নিৰ্বাচন সমাগত, নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া ৰাজ্য চৰকাৰে ঘোষণা কৰিছে ইখনৰ পিছত সিখন আঁচনি। কেইদিনমান পূৰ্বে স্বয়ম আঁচনিৰ জৰিয়তে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীলৈ 50,000 টকা আগবঢ়োৱাৰ পিছত এইবাৰ ৰাজ্য চৰকাৰে সাজু হৈছে ৰাজ্যৰ মহিলাসকললৈ আৰ্থিক অনুদান আগবঢ়াবলৈ। বুধবাৰে এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰে। অহা 8 ফেব্ৰুৱাৰীত ৰাজ্যৰ মহিলাসকললৈ আগবঢ়োৱা হ'ব 50,000 টকা। কনকলতা মহিলা সবলীকৰণ আঁচনিৰ জৰিয়তে ৰাজ্যৰ মহিলা আত্মসহায়ক গোটসমূহলৈ আগবঢ়োৱা হ'ব এই ধনৰাশি। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে বাঢ়িছে কিডনী ৰোগী, অসমৰ ওপৰত চলিছে জৈৱিক আক্ৰমণ, কোনে চলাইছে এই আক্ৰমণ, ক'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমীয়া মানুহৰ ওপৰত এতিয়া জৈৱিক আক্ৰমণ চলিছে, ফলত বাঢ়িছে কিডনীৰ ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা, এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বুধবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিৱসাগৰত এক অনুষ্ঠানত ভাগ লৈ কয় যে অসমীয়া মানুহৰ ওপৰত জৈৱিক আক্ৰমণ চলিছে, ৰাসায়নিক খাদ্য আক্ৰমণ চলিছে, ৰাসায়নিক সাৰ ব্যৱহাৰে বিশাল ভাবুকি আনিছে অসমীয়া জাতিলৈ। ৰাতিৰ ভিতৰতে ইনজেকচন দি ডাঙৰ কৰা হয় বেঙেনা, ইনজেকচন দি ডাঙৰ কৰা হয় ৰঙালাও, পানীলাও, মাগুৰ মাছ ডাঙৰ কৰিবলৈ দিয়া হয় অদ্ভুত খাদ্য, ফলত অসমত বাঢ়িছে কিডনী ৰোগী, বাঢ়িছে হাৰ্ট আৰু লিভাৰৰ ৰোগী।
উল্লেখ্য যে শিবসাগৰত ছয়মাছনীৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকি দলগাঁও আৰু খাৰুপেটীয়া দি অঞ্চলত উৎপাদিত খাদ্যৰ সন্দৰ্ভত এই মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দৰ্শকসকল, আঠ নম্বৰ খবৰটি হৈছে কৃষক বিদ্ৰোহৰ হিংসাত্মক কাৰ্যকলাপত 300তকৈ অধিক আৰক্ষী আহত, 22টাকৈ গোচৰ ৰুজু। ৰাজ্যত কৃষক বিদ্ৰোহৰ জয়ী, গণৰাজ্য দিৱসৰ দিনাই ৰাজধানী চহৰখনত প্ৰতিবাদী কৃষকে হিংসাত্মক কাৰ্যকলাপত নামি পৰাত অশান্ত হৈ পৰিছিল পৰিস্থিতি। কৃষকসকলৰ শান্তিপূৰ্ণ ট্ৰেক্টৰ ৰেলীয়ে গতিপথ সলাই ৰাজপথত হিংসাত্মক কাৰ্যকলাপৰ লগতে ৰাজহুৱা সম্পত্তি ভঙাৰ পৰা আৰক্ষীক প্ৰহাৰ কৰা ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছিল। যোৱা 7 দিন ধৰি শান্তিপূৰ্ণভাৱে আন্দোলন কৰি গণতান্ত্ৰিক বিপ্লৱৰ আদৰ্শ সূচোৱা কৃষক বিপ্লৱৰ বিপৰীতে ছবিয়ে এই আন্দোলনত একাংশ ৰাজনীতি দলৰ লোক সোমাই এই ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ কথা প্ৰকাশ কৰিছিল কৃষক নেতাই। ইতিহাসত প্ৰথমবাৰৰ বাবে লালকিল্লাৰ দুৰ্গত উঠি প্ৰতিবাদী কৃষকসকলে কৃষক মৰ্চাৰ পতাকা উৰুৱাই তাত বিভিন্ন কলা কৌশলী তথা চেলফি তুলি আন্দোলনক ভেঙুচালি কৰা পৰিলক্ষিত হৈছিল। ইয়াৰ পাছতে দিল্লীৰ সীমান্তৰ বহু ঠাইত পৰিস্থিতি নিয়ন্ত্ৰণৰ হেতুকে প্ৰশাসনে ইণ্টাৰনেট কৰ্তন কৰাৰ লগতে হাই এলাৰ্ট জাৰি কৰি কৃষকসকলক পুনৰ সীমান্তলৈ উভতি যাবলৈ নিৰ্দেশনা দিছিল। জানিব পৰা মতে বৰ্তমানলৈ কৃষক আৰু আৰক্ষীৰ হতাহতিত প্ৰায় 300তকৈ অধিক আৰক্ষী আহত হৈছে, কৃষকো আহত হয়। দিল্লী প্ৰশাসনে পুনৰ কৃষকসকলে লালকিল্লাত আগ্ৰাসন চলোৱাৰ ভয়ত বৰ্তমানৰ পৰিস্থিতি ড্ৰোনযোগে নিৰীক্ষণ কৰি আছে। ইফালে প্ৰশাসনে হিংসাত্মক কাৰ্যকলাপ সংঘটিত কৰাসকলক চিনাক্ত কৰিবলৈ নাংলো মুকবাচক লগতে চেণ্ট্ৰেল দিল্লীৰ CCTV ফুটেজ সংগ্ৰহ কৰি বিশেষ বিভাগ ক্ৰাইম ব্ৰাঞ্চক তদন্ত কৰিবলৈ নিৰ্দেশনা দিছে। আনহাতে প্ৰতিবাদকাৰীসকলৰ উপদ্ৰৱ কাৰণে দিল্লীৰ বিভিন্ন প্ৰান্তত 22 ঠাইত গোচৰ ৰুজু কৰিছে। গোচৰত কেইবাজনো কৃষক বিদ্ৰোহৰ নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। দিল্লী আৰক্ষীয়ে এই ঘটনাক পৰিকল্পনা বুলিও গোচৰ ৰুজু কৰিছে। ইতিমধ্যে আৰক্ষীয়ে এই ভয়াৱহ ঘটনাৰ ওপৰত তদন্ত অব্যাহত ৰাখিছে, ওচৰৰে দোষীক কৰায়ত্ব কৰা হ'ব বুলি জনাই দিল্লী আৰক্ষীয়ে। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 9 নম্বৰ খবৰটি হৈছে পাকিস্তানে যি কয় কংগ্ৰেছ দলেও সেয়াই কয়, সম্পৰ্ক আছে পাকিস্তান কংগ্ৰেছৰ পীয়ূষ হাজৰিকাৰ মন্তব্য। দেশত এতিয়াও অব্যাহত আছে কৃষক বিৰোধী আন্দোলন। 26 জানুৱাৰীত কৃষকসকলে এই আইনৰ বিৰোধিতা কৰি ট্ৰেক্টৰ ৰেলীও কৰে কৃষকসকলে। কালি হোৱা এই প্ৰতিবাদত বিভিন্ন হিংসাত্মক কাৰ্যকলাপ সংঘটিত হয়। এই কৃষক আন্দোলনত হোৱা হিংসাৰ ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰে মন্ত্ৰী পীয়ূষ হাজৰিকাই। হিমন্ত্ৰীগৰাকীয়ে কয় যে পাকিস্তানে খালিস্তানৰ হাত আছে, এই বিদ্ৰোহত একাংশ দেশবিৰোধী চক্ৰই নিয়ন্ত্ৰণ কৰি আছে এই আন্দোলন। আন্দোলনৰ নামত দেশৰ জাতীয় পতাকাত অসন্মান কৰা, দিল্লীত ধ্বংসলীলা চলোৱা চক্ৰক কঠোৰ শাস্তি দিব লাগে বুলি মন্ত্ৰীগৰাকীয়ে দাবী কৰে। আনহাতে পাকিস্তান আৰু কংগ্ৰেছৰ মাজত সম্পৰ্ক থকা বুলি কয় মন্ত্ৰীগৰাকীয়ে। কৃষক আন্দোলনক লৈ পাকিস্তান আৰু অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই হিষ্টৰিক ডে বুলি টুইট কৰা কাৰ্যক তীব্ৰ ভাষাৰে সমালোচনা কৰে। পাকিস্তানে যি কয় কংগ্ৰেছ দলেও সেয়াই কয় বুলি মন্তব্য কৰে পীয়ূষ হাজৰিকাই। দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে লাইকা দদিয়াবাসীক পাহাৰপুৰ আৰু নামফাইল পুনৰ সংস্থাপন দিয়াৰ চৰকাৰী সিদ্ধান্তক লৈ উত্তাল প্ৰতিবাদ। সৰাইজে মাৰ্ঘেৰিটা মহকুমাৰ তিৰাপ গেটত অৱৰোধ কৰিলে 315 নং ৰাষ্ট্ৰীয় ঘাইপথ। লাইকা দদিয়াবাসীক মাৰ্ঘেৰিটা মহকুমাৰ পাহাৰপুৰ আৰু নামফাইলত পুনৰ সংস্থাপন দিয়াৰ চৰকাৰী সিদ্ধান্তক লৈ তিৰাপবাসী ৰাইজৰ তীব্ৰ বিৰোধিতাৰে আজি উত্তাল হৈ পৰিল লেখাপানী তিৰাপ গেট। সৰাইজে ওলাই আহি আজি তিৰাপ গেটত অৱৰোধ কৰিলে 315 নং ৰাষ্ট্ৰীয় ঘাইপথ। লাইকা দদিয়াবাসীক পুনৰ সংস্থাপন দিয়াৰ বাবে মুখ্যমন্ত্ৰীৰ তত্বাৱধানত এখন উচ্চস্তৰীয় সমিতি গঠন কৰি দিয়াৰ পাছতেই সমিতিখনে ইতিমধ্যে লাইকা দদিয়াবাসীক পাহাৰপুৰ আৰু নামফাইলত পুনৰ সংস্থাপন দিয়াৰ সংক্ৰান্তত চৰকাৰক প্ৰতিবেদন দাখিল কৰিছে। ইয়াৰ পাছতে উচ্চস্তৰীয় সমিতিখনৰ উপসভা সমিতিখনে লাইকা দদিয়াবাসীক সংস্থাপনৰ বাবে আজি পাহাৰপুৰ আৰু নামফাইলত ক্ষেত্ৰ অধ্যয়ন কৰিবলৈ অহাৰ উমান পাই তিৰাপ মৌজাৰসমূহ ৰাইজ তথা জাতি জনগোষ্ঠীয় দল সংগঠনসমূহ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহি পথ অৱৰোধ কৰি পৰিৱেশ উত্তাল কৰি তোলে। কেইবাঘণ্টা জুৰি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰ ফলত যাত্ৰীসকল যথেষ্ট আহুকলীয়া পৰিস্থিতিৰ সন্মুখীন হয়। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 11 নম্বৰ খবৰটি হৈছে কুকুৰা যুঁজৰ নাম চলি থকা জোৱা মদ বন্ধ কৰাৰ দাবীত ডিমৌত প্ৰতিবাদ। ডিমৌত অবৈধ মদ ভাং যোৱাৰ অবাধ প্ৰচলনৰ ফলত সৰ্বশান্ত হৈছে বহু পৰিয়াল। সেই মদ ভাং যোৱা আৰু কুকুৰা যুঁজৰ বন্ধ কৰাৰ দাবীত বুধবাৰে ডিমৌ আৰক্ষী থানাৰ সন্মুখত আদিবাসী ছাত্ৰ সন্থা আচাৰ শতাধিক কৰ্মীয়ে 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী পালন কৰে। লগতে থানাৰ সন্মুখত বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখ্য যে উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাক অৱমাননা কৰি ডিমৌ আৰু দাঁতিকাষৰীয়া অঞ্চলসমূহত একাংশ অসামাজিক কাৰ্যত লিপ্ত ব্যক্তিয়ে মেলাৰ নামত মদ ভাং যোৱা আৰু কুকুৰা যুঁজৰ অনুষ্ঠিত কৰি আহিছে যদিও নিৰ্বিকাৰ ভূমিকা পালন কৰি আনিছে স্থানীয় প্ৰশাসনে। ইয়াৰ উপৰি উক্ত দুষ্টচক্ৰটোৱে মেলা অনুষ্ঠিত কৰাৰ নামত
নামত থানার দুই একক ম্যানেজ করে অবাধগতিত মদ ভাঙ যোৱা আর কুকুরা যুঁজ অনুষ্ঠিত করে পরিবেশ বিনষ্ট করেছে বলে অভিযোগ তুলিছে আদিবাসী ছাত্র সন্থাই। আনহাতে সংগঠনটোৰ কর্মীসকলে অতি শীঘ্রে মদ ভাঙ যোৱা আর কুকুরা যুঁজ বন্ধ করার প্রকাশনে গুরুত্ব প্রদান নকরিলে জঙ্গী আন্দোলনের হুঙ্কার প্রদান করেছে। দর্শকসকল, বারো নম্বর খবরটি হৈছে বিজেপিয়ে মাটির পট্টা দিয়ার পিছতে বিটিআরত উচ্ছেদর জাননী ন্যায়ালয়ের। এফালে সরকারে অসমৰ ৰাজ্যক প্রদান করেছে মাটির পট্টা, আনহাতে গুৱাহাটী উচ্চ ন্যায়ালয়ে বিটিআরত উচ্ছেদ অভিযানের বাবে দিছে রায়দান। বড়ো অধিষ্ঠিত অঞ্চলত থাকিব নোৱাৰিব কোনো অন্য মানুহ। পদ্যুৎ কুমার নামৰ এজন ব্যক্তিয়ে উত্থাপন করা PILৰ ভিত্তিতে এই রায়দান। 25 জানুয়ারী তারিখে এই রায়দান দিয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে। এফালে মন্ত্রী হিমন্ত বিশ্ব শর্মার বিটিআরৰ 4 জিলাত সকলো মানুহে মাটি কেনা বেচা কৰিব পাৰিব বুলি কোৱাৰ পিছতে তাৰ বিপৰীতে এই রায়দান দিছে ন্যায়ালয়। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ শেহতীয়া খবৰটি হৈছে অৰ্থাৎ 13 নম্বৰ খবৰ, কৃষক বিদ্রোহৰ হিংসাত্মক কাৰ্যকলাপৰ আঁৰত আছিল এই তিনি নেতাৰ হাত। দেশজুৰি কৃষক বিদ্রোহৰ হিংসাত্মক কাৰ্যকলাপে সকলোৰে চকু কপালত তুলিছে। কৃষি আইনৰ বিৰুদ্ধে যোৱা দুমাহ ধৰি কৃষকসকলে চলাই যোৱা আন্দোলনে হিংসাত্মক ৰূপ ধাৰণ কৰে। কৃষকসকলে শান্তিপূৰ্ণ ট্ৰেক্টৰলি উলিয়াৰ প্ৰতিশ্ৰুতি দিছিল যদিও ইয়াৰ বিপৰীতে ছবিহে পৰিলক্ষিত হৈছিল। দিল্লীৰ বিভিন্ন প্ৰান্তৰ ৰাজপথত উগ্ৰ কৃষকসকলে ভয়াবহ ৰূপত হিংসাত্মক কাৰ্যকলাপ ঘটায়। আরক্ষী আর কৃষকর হতাহতীত এজন কৃষকর মৃত্যু হওয়ার লগতে প্রায় 300তকৈ অধিক আরক্ষী আহত হওয়ার লগতে বহুকেইজন কৃষক আহত হয়। ইয়ার পাছতে প্রশ্ন উত্থাপন হয়েছিল যে এই শান্তিপূর্ণ রেলিক বিপথে পরিচালিত করবলে আন কোনো উৎসাহিত করেছিল, এই ঘটনার আড়ত কার হাত আছিল। উল্লেখ্য যে আন্দোলনের লগত জড়িত কৃষক নেতাসকলে নিজকে এই হিংসাত্মক কার্যকলাপরপরা আঁতরে রাখিছিল। এতিয়া এই আন্দোলনক বিপথে পরিচালিত করার আড়ত 3গৰাকী কৃষক নেতার নাম পোহরলৈ আহিছে। দীপ সিন্ধু, ভারতীয় কৃষক ইউনিয়নের হারিয়ানার অধ্যক্ষ, গুণরাম সিংয়ে পাঞ্জাবী ছবির অভিনেতা দীপ সিন্ধুর উপর আরোপ লগাই কয় যে কৃষক সংগঠনের লালকিল্লাত যার কোনো পরিকল্পনা নাছিল। দীপ সিন্ধুয়ে প্রতিবাদকারী কৃষকসকলক বিপদে পরিচালিত করে রিং রোডেরপরা লালকিল্লালৈ লৈ গল। এই আন্দোলন ধার্মিক আন্দোলন নহয়, কৃষক আন্দোলন সম্পূর্ণ শান্তি প্রক্রিয়ার হব। দীপ সিন্ধুয়ে কেনেদরে মাইক্রোফোন লৈ কৃষকসকলক লৈ গৈ লালকিল্লা পালেগৈ সেই কথা তদন্ত করব লাগে। লক্ষ্মা সিধানা, গণরাজ্য দিবসর এই ঘটনাক লক্ষ্মা সিধানার পোহরলৈ আহিছে। সিধানা পূর্বতে অপরাধের পৃথিবীখনত এক জনপ্রিয় নাম আছিল। এয়া সময়ত খেলুৱৈ, তার পিছত অপরাধ, এতিয়া রাজনীতিরপরা কৃষক আন্দোলন লৈ লক্ষ্মাই উতাপুতভাৱে জড়িত হৈছিল। বিগত সময়ত লক্ষ্মাৰ ওপৰত হত্যা, লুটপাট আৰু অপহৰণৰ গোচৰ ৰুজু কৰা হৈছিল। লগতে ৰাকেশ টিকৈত, ভাৰতীয় কৃষক ইউনিয়নৰ নেতা ৰাকেশ টিকৈতৰ এটা বিতৰ্কিত ভিডিঅ' পোহৰলৈ আহিছে। ভিডিঅ'টোত ৰাকেশে প্ৰতিবাদকাৰীসকলক লাঠি আৰু পতাকা লগতে ৰাখিবলৈ নিৰ্দেশনা দিছিল। এতিয়া বহি দিয়া, এতিয়া মাটি বচাব পৰা নাযাব, এই মন্তব্যৰ পাছতে ৰাকেশৰ ওপৰত সকলোৰে সন্দেহ উপজিছে। কিন্তু ৰাকেশে এই ঘটনাৰ সময়ত ঘটনাস্থলীৰ পৰা সম্পূৰ্ণৰূপে আঁতৰি আছিল। ইয়াৰ পাছতে ৰাকেশে এই সন্দৰ্ভত তেওঁ পতাকাত লগাবলৈ লাঠি আনিবলৈ কৈছিল বুলি স্বীকাৰ কৰে। দৰ্শকসকল, আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক 13টা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ, বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয়।